গৰ্ভত ল'ৰা সন্তান থাকিলে গৰ্ভৱতী মহিলাৰ ব্ৰেষ্ট তথা স্তনত দেখা যায় এই তিনিটা পৰিৱৰ্তন। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাচ্যেন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি যেনে গৰ্ভত যদি ল'ৰা সন্তান থাকে তেন্তে গৰ্ভৱতী মহিলাৰ ব্ৰেষ্ট তথা অৰ্থাৎ স্তনত কি তিনিটা পৰিৱৰ্তন দেখা যায় তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব, ঠিক আছে? তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়? গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ শৰীৰত হৰম'নৰ বহুত পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱেও বহুত সমস্যা থাকে। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। তেন্তে আহক বন্ধু বান্ধৱীসকল, এতিয়া আমি জানো গৰ্ভত ল'ৰা সন্তান থাকিলে গৰ্ভৱতী মহিলাৰ ব্ৰেষ্টত কি তিনিটা পৰিৱৰ্তন দেখা যায়। প্ৰথম পৰিৱৰ্তনটো হ'ল, গৰ্ভত যদি ল'ৰা সন্তান থাকে তেন্তে গৰ্ভৱতী মহিলাৰ সোঁহাতৰ যিটো ব্ৰেষ্ট খুব বিক কৰে, ঠিক আছে? লগতে নিপ্পলৰ ৰং যিটো ক'লা হৈ পৰে, লগতে সোঁহাতৰ ব্ৰেষ্টত টাইট হয় বা ডাঙৰ দেখা পায়, ঠিক আছে? এই তিনিটা পৰিৱৰ্তন যদি এজনী গৰ্ভৱতী মহিলাত গৰ্ভাৱস্থাত দেখা দিছে তেন্তে জানিব যে গৰ্ভত থকা শিশু এজন ল'ৰা হয় বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে গৰ্ভত ল'ৰা হ'লে গৰ্ভৱতী মহিলাৰ ব্ৰেষ্টত কি তিনিটা পৰিৱৰ্তন দেখা যায় তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব, ঠিক আছে? তেন্তে আজিৰ ভিডিঅ'টিত ইমানেই। কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা হেলদি প্ৰেগনেঞ্চিৰ ওপৰত ভিডিঅ' লৈ আহিম। তেতিয়ালৈকে ধন্যবাদ।